মাধুৰীমা আগবঢ়াইছে ছানফ্ৰেছ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অব হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবত্তী নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয়দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে মনোৰোগ চিকিৎসক ডক্টৰ সংহিতা দত্ত আৰু মানসিক ৰোগ সম্পৰ্কীয় যিকোনো সমস্যাৰ সমাধান আপোনালোকে তেওঁৰ পৰা আজি ল'ব পাৰিব গতিকে দেৰি নকৰি সোনকালে ডাইল কৰক আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ ডক্টৰ অনুষ্ঠানটিলে স্বাগতম জনাইছোঁ ধন্যবাদ আৰু ডক্টৰ আগৰ তুলনাত বৰ্তমান সময়ত মহিলা হওক পুৰুষ হওক বা কণ কণ ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো দেখা যায় যে মানসিক যিবিলাক সমস্যা সেইবিলাক খুব বাঢ়ি আহিছে বা চিৰচিৰাপান বুলি যিটো কওঁ আমি অশান্তি ভাৱ এটা হৈ থাকে মনত কিহৰ কাৰণে হয় সেই কাৰণটো নাজানো কিন্তু গতিকে কিহৰ কাৰণে হয় সেই ক্ষেত্ৰত আপুনি কি ক'ব চিচিৰাপন বুলি ক'লে যিটো আমি ইংৰাজীত কওঁ ইৰিটিবিলিটি বা খিংখিঙীয়া হোৱা বুলি তাৰ বিভিন্ন ধৰণৰ মানসিক ৰোগ ৰোগো কাৰণ হিচাপে থাকিব পাৰে বা বিভিন্ন ধৰণৰ আমাৰ দৈনন্দিন জীৱনত চলি থকা বিভিন্ন কাৰকেও কাম কৰিব পাৰে তথাপিও এটা কথা খুব সুন্দৰ কথা ক'লা আৰু একেবাৰে সত্য কথা সেইটো হ'ল বিভিন্ন বয়সত সেয়া শিশুসকলেই হওক বা মহিলাসকলে বিভিন্ন বয়সৰ হওক বা পুৰুষসকলেও বিভিন্ন বয়সৰ আমি ক'ব পাৰোঁ যে তেওঁলোকৰ ক্ষেত্ৰত মানসিক রোগ আর মানসিক সমস্যা যথেষ্ট বাড়িছে আর বহার প্রধান কারণ হল আমার জটিল জীৱন যাপন কৰাৰ পদ্ধতি আজিকালি জীৱনটো খুব জটিল হৈ গৈছে যান্ত্ৰিক হৈ গৈছে আমি আচলতে মানুহ হৈ সেইধৰণে জীয়াই থকাৰ কাৰণে ঈশ্বৰে আমাক সৃষ্টি কৰা নাছিল গতিকে আমি নিজেই নিজকে এনেকুৱা যান্ত্ৰিক কৰি তুলিছোঁ আৰু তাৰ ফলস্বৰূপে বহুতো মানসিক সমস্যা আমাৰ মাজত বাঢ়িছে সকলো ক্ষেত্ৰত জটিলতা অকল আমাৰ জীৱন প্ৰণালী জটিল নহয় সম্বন্ধবিলাক জটিল হৈ পৰিছে আমাৰ আশা আকাংক্ষাবিলাক জটিল হৈ পৰিছে আমি আমাৰ আজিকালি সন্তুষ্টি বহুত কমিছে বিভিন্ন ধৰণৰ কথা সোমাই আছে ইয়াতে এই ক্ষেত্ৰত ক'ব লাগিব যে বিভিন্ন ধৰণৰ মানসিক সমস্যাৰ আগতেই ষ্ট্ৰেছ বুলি যিটো আমি কওঁ এছ টি আৰ ই এছ এছ ষ্ট্ৰেছ মানুহৰ খুব বাঢ়িছে সকলোৱে আজিকালি কয় আই এম ষ্ট্ৰেছ আউট নহয়নে গতিকে ষ্ট্ৰেছ এটা মানসিক সমস্যা নহয় কিন্তু মানুহৰ যিটো এটা শিথিল মনোভাৱ থাকিব লাগে বা ৰিলেক্স ষ্টেট অফ মাইণ্ড থাকিব লাগে তাৰ পৰা অকণমান ফালৰি কাটি অহাটোকে আমি ষ্ট্ৰেছ বুলি কওঁ য'ত সম্পূৰ্ণ ৰোগী হৈ পৰা নাই এজন ব্যক্তি কিন্তু ৰোগলৈ বেছি দূৰ নাই তেনেকুৱা ধৰণৰ অৱস্থাত এতিয়া কমেও সত্তৰ আশী শতাংশ মানুহ তেনেকুৱা এটা অৱস্থাত আছে বুলি ক'লে ভুল নহ'ব এতিয়া ষ্ট্ৰেছৰ লক্ষণসমূহো কিন্তু এটা খিংখিঙীয়া হোৱাটো হয় বিশেষকৈ টোপনি অকণমান বেয়া হৈ যায় টোপনিৰ সমস্যা আৰম্ভ হয় খোৱা লোৱাৰ সমস্যা ভোক কমি যায় বা বাঢ়ি যায় বা ভাগৰুৱা ভাগৰুৱা লাগি থাকে খিংখিঙীয়া ভাৱ কথাবোৰ সৰু সুৰা কথা দৈনন্দিন পাহৰিবলৈ ধৰে মানুহে ক'ত চাবি কোচা থ'লে পাহৰি গ'ল যিবিলাক দৈনন্দিন জীৱনত আমি দেখোঁ ইয়াৰ বাহিৰে মনোযোগিতা অকণমান কমি আহে তেনেকুৱা ধৰণৰ কথাবিলাক কিন্তু ষ্ট্ৰেছৰ ভিতৰতে ষ্ট্ৰেছ শব্দটোৰ ভিতৰতে অন্তৰ্ভুক্ত উল্লেখ কৰিব বিচাৰিছো যে ষ্ট্ৰেছ সাধাৰণতে দুই প্ৰকাৰৰ হয় এটা হ'ল ইউ ষ্ট্ৰেছ এটা হ'ল ডিষ্ট্ৰেছ ইউষ্ট্ৰেছ বুলি ক'বলৈ গ'লে যিবিলাক ইতিবাচক ঘটনাই মানুহৰ জীৱনত ষ্ট্ৰেছ বঢ়াই যেনে ধৰণৰ যেনে উদাহৰণস্বৰূপে ধৰা পদোন্নতি হ'ল বা সন্তান এটি জন্ম হ'ল ঘৰখনত মাক হ'ল তেতিয়াও ষ্ট্ৰেছ হয় আজিকালি কাৰণ তাৰো বিভিন্ন কাৰণ আছে আজিকালি মাতৃ হোৱাৰ লগে লগে চাকৰিৰ পৰা ছুটি ল'বলগীয়া হ'ল যদি কৰ্মৰত মহিলা ঘৰত সহায় নাপায় দায়িত্ব একক পৰিয়াল বিলাকৰ যিহেতু যৌথ পৰিয়াল নোহোৱা হ'ল হ'ল চাপৰ্ট চিষ্টেম দুৰ্বল বিভিন্ন ধৰণৰ কাৰণ আছে গতিকে যিবিলাক ইতিবাচক কথা শিশু এটিৰ জন্ম এটা ইতিবাচক ঘটনা পদোন্নতি হোৱাটো এটা ইতিবাচক ঘটনা কিন্তু আয়িত্ব বঢ়াৰ লগে লগে ষ্ট্ৰেছ বাঢ়িল কিন্তু সাধাৰণতে ষ্ট্ৰেছ বুলি ক'লে আমি ডিষ্ট্ৰেছক বুজাওঁ অৰ্থাৎ যিবিলাক নেতিবাচক ঘটনাই মানুহৰ জীৱনত ষ্ট্ৰেছ বঢ়ায় যেনে কোনোবাই মোক বেয়াকৈ ক'লে কাৰোবাৰ লগত মোৰ কাজিয়া লাগিল মোৰ চাকৰিটো মই হেৰুৱাবলগীয়া হ'ল ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ নেতিবাচক ঘটনা যিবিলাক আজিকালি দৈনন্দিন জীৱনত একেবাৰে কমন বুলি ক'লেও ভুল নহ'ব ষ্ট্ৰেছ এটা প্ৰধান কাৰণ কিন্তু ষ্ট্ৰেছৰ বাহিৰে খিংখিঙীয়া হোৱা বিভিন্ন ধৰণৰ কাৰণ আছে তাৰ ভিতৰত ডিপ্ৰেচিভ ডিজৰ্ডাৰ বা হতাশাগ্ৰস্ত হোৱা এনজাইটি ডিজৰ্ডাৰ বা উদ্বিগ্নতাত ভোগা বিভিন্ন ধৰণৰ ৰাগিয়াল বস্তু সেৱন কৰা বা ছাবচেঞ্চ এবিউজ ডিজৰ্ডাৰ্ছ ইয়াৰ বাহিৰে চাইকচিছ বা এটা এনেকুৱা ধৰণৰ সমস্যা য'ত এজন ব্যক্তি ক্ৰমান্বয়ে বাস্তৱৰ পৰা কাল্পনিক জগতলৈ গুচি যায় প্ৰথমতে আৰম্ভণিতে খিংখিঙীয়া ভাৱটোৱে বাঢ়ে পিছলৈ অন্য লক্ষণো আহে সেইবিলাক একেবাৰে সৰলকৈ যদি ক'বলৈ যাওঁ তেনেকুৱা ধৰণৰ কাৰণবিলাক মানসিক ৰোগবিলাক সোমাই আছে আৰু লগতে শিশুসকলৰ মাজত বিশেষকৈ ক'ব লাগিব যে তেওঁলোকৰ আজিকালি আমি বেছিকৈ এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিজৰ্ডাৰ এ ডি এইচ ডি চাইল্ডহুড ডিপ্ৰেশ্যন চাইল্ডহুড এনজাইটি এডজাষ্টমেণ্ট ডিজৰ্ডাৰছ এইবিলাক সমস্যাৰ কাৰণেও আমি খিংখিঙীয়া ভাৱ বেছিকৈ দেখিবলৈ পাওঁ শিশুৰ অৱস্থাত যদিও খিংখিঙীয়া ভাৱ বাঢ়ে আজিকালি তুলনামূলকভাৱে বেছি বাঢ়িছে আগৰ তুলনাত দহ বছৰ আগতে যেনেকুৱা আছিল এতিয়া বেছি আৰু ইয়াতে ৰেখা ক'ব বিচাৰিছোঁ যে বয়োজ্যেষ্ঠসকলৰ মাজতো যাক আমি জেৰিয়েট্ৰিক পপুলেশ্যন বুলি কওঁ তেওঁলোকৰ মাজতো কিন্তু বিভিন্ন ধৰণৰ মানসিক সমস্যা যেনে ডিপ্ৰেচন হওক এনজাইটি হওক চুইচাইড আত্মহননৰ হাৰ যথেষ্ট বাঢ়িছে আৰু পুৰুষ আৰু মহিলা দুয়োটাৰে মানসিক যিবিলাক ৰোগ হয় তাৰ কাৰণবিলাক বেলেগ বেলেগ হ'ব পাৰে নেকি কিছুমান কাৰণ একেই আৰু কিছুমান অকণমান সুকীয়া বিশেষকৈ আমি ক'ব লাগিব নাৰীৰ ক্ষেত্ৰত যদি আমি কওঁ নাৰীৰ ক্ষেত্ৰত নাৰীৰ বিভিন্ন বয়সত কিছুমান দেখা যায় যিটো আমি নোৱাৰো নাৰীৰ ক্ষেত্ৰত এটা খুব সচৰাচৰ দেখা সমস্যা যিটো এটা কোৱা হয় যে প্ৰি মেনষ্ট্ৰেল চিনড্ৰম তুমি মন কৰিছা নাই নাজানো বহু ছোৱালী আৰু বহু মহিলাই আহি মোক কয় যে মাহেকীয়া ঋতুস্ৰাৱ হোৱাৰ আগে আগে তেওঁলোকৰ খুব খিঙখিঙীয়া ভাৱটো বাঢ়ে টোপনিৰ অভাৱ হয় ভাগৰুৱা ভাগৰুৱা লাগি থাকে আৰু মুড চুইংছ হয় খনেতুষ্ট সেইটো আচলতে নাৰীৰ শৰীৰত থকা হৰমন বিলাক যিবিলাক ৰাসায়নিক পদাৰ্থ আছে যিবিলাক পুৰুষৰ শৰীৰত একেবাৰে কম পৰিমাণত পোৱা যায় বা নোপোৱাৰ নিচিনা বুলি কলেও ভুল নহ'ব বিশেষকৈ ইষ্ট্ৰজেন আৰু প্ৰজেষ্টেনৰ কিছুমান সাল সলনি হোৱাৰ কাৰণে হয় মাহেকীয়া হোৱাৰ পিছত আকৌ সেইটো ঠিক হৈ যায় সচৰাচৰ দেখা যায় আজিকালি বিশেষকৈ যিসকল কৰ্মৰত মহিলা তেওঁলোকৰ ষ্ট্ৰেছো বেছি তেওঁলোকৰ পি এম এছো বেছি হয় ইয়াৰ বাহিৰে পেৰিমেনপজেল চিনড্ৰম মাহেকীয়া ঋতুস্ৰাৱ সাপ যেতিয়া সম্পূৰ্ণভাৱে একেবাৰে বন্ধ হৈ যায় যাক আমি ঋতু বন্ধ বুলি কওঁ বা মেন'পজ বুলি কওঁ সেই মেন'পজ হোৱাৰ আগে আগে তিনি চাৰি বছৰমানৰ পৰা হ'ব পাৰে আৰু মেন'পজ হোৱাৰ দুবছৰ তিনি বছৰমান পিছলৈকে হৈ থাকিব পাৰে তেনেকুৱা ধৰণৰ লক্ষণ কিছুমান যেনেকৈ হটছুৱেটছ হঠাৎ ঘামি যোৱা নিশা সাৰ পাই যোৱা টোপনি বেয়া হোৱা আৰু মুড চুইংচ হৈ থকা খুব খিঙখিঙীয়া হোৱা খঙাল হোৱা হতাশ হৈ পৰা যিবিলাক কথা এগৰাকী নাৰীয়ে চিৰ জীৱন খুব সুন্দৰকৈ তেওঁ হয়তো সেইবিলাক কথাক লৈয়ে জীয়াই আছে কিন্তু হঠাৎ এই সৰু সৰু কথাত তেওঁ সহ্য কৰিব নোৱাৰা হৈ পৰা বা হতাশ হৈ উঠা তেনেকুৱা ধৰণৰ কথাবিলাক সাধাৰণতে মহিলা এগৰাকী যেতিয়া চল্লিছৰ আশপাশ বয়স যেতিয়া হয় পেৰিমেন'পজল ষ্টেজ তেতিয়া সেইবিলাক হয় সেইবিলাকো কিন্তু হৰমনৰ কাৰণে অৰ্থাৎ হেল্ল'

মই লগতেই উল্লেখ কৰিব বিচাৰিম যে কিশোৰ অৱস্থা ঠিক আৰম্ভ হয় ন সেইটো সময়ত যে শৰীৰত টেষ্টস্তৰণ বুলি ল'ৰাবিলাকৰ শৰীৰত এটা হৰম'ন বাঢ়ে যিটো এটা উগ্ৰতাৰ প্ৰধান কাৰণ বুলি কোৱা হয় ল'ৰাৰ ক্ষেত্ৰত বা পুৰুষৰ ক্ষেত্ৰত গতিকে সেই বয়সত কিন্তু এনেও খংটো বাঢ়ে কিন্তু ক্ৰমান্বয়ে আকৌ ওঠৰ বছৰমানৰ পিছত যেতিয়া ভাৰসাম্য আকৌ পুনৰ উভতাই পায় তাৰপিছত স্বাভাৱিক হৈ যায় কিন্তু এখেতৰ ক্ষেত্ৰত পঁচিছ বছৰ বয়সতো তেওঁৰ খংটো বেছি কোনেও কথা ক'বই নোৱাৰে ডাং খাই উঠে বুলি কৈছে সেই ক্ষেত্ৰত বিভিন্ন ধৰণৰ কথা থাকিব পাৰে এটা হ'ব পাৰে ল'ৰাজনৰ ব্যক্তিত্বটোৰ আখোৱা থাকিব পাৰে যেনেকে আমি দেখোঁ বৰ্ডলাইন পাৰ্চনেলিটি ডিজৰ্ডাৰ যিবিলাকৰ থাকে সাধাৰণতে খুবেই খঙাল হয় তেওঁলোকৰ মতে কিবা এটা নহ'লে তেওঁলোকে ইমানেই খং খাই কেতিয়াবা বস্তু বাহিনী ভাঙি দিব পাৰে মানুহক বেয়াকৈ কৈ দিব পাৰে বা কেতিয়াবা মানুহক আক্ৰমণো কৰিব পাৰে আৰু পিছত কিন্তু তেওঁলোকে সেইটো কথা উপলব্ধি কৰে কিন্তু তেতিয়া ইতিমধ্যে তেওঁলোকে বেয়া কামটো কৰি উঠিছে সেইটো এটা ব্যক্তিত্ব গঠনৰ আঁসোৱাত যিটো সচৰাচৰ আমি দেখিবলৈ পাওঁ এনেকুৱা বহু মানুহ বুলি ক'ব লাগিব ঠিক ল'ৰা ছোৱালী বুলি ক'লে ভুল হ'ব তেওঁলোকে কেতিয়াবা নিচাৰ সহায় লয় তেওঁলোকৰ এঞ্জাইটি যিটো খুব বেছি উদ্বিগ্নতাত ভোগে যে সেইটো কমাই ৰাখিবৰ কাৰণে কেতিয়াবা তেওঁলোকে আকৌ মদ্যপান বিশেষকৈ কৰিবলৈ ধৰে ব্যক্তিত্ব গঠনৰ আসোৱাৰ বাহিৰে যিহেতু সৰুকালৰ পৰা তেনেকুৱা এটা কথা আছে ঘৰৰ পৰিৱেশটোৰ কথাও আমি পাহৰি যাব নোৱাৰোঁ সেইটো মই তেখেতক নুশুধিলোঁ বাৰু কিন্তু লালন পালন কি ধৰণে কৰা আছে ঘৰত কোনোবা খিংখিঙীয়া মানুহ আছে নেকি তেওঁৰ আদৰ্শ ব্যক্তি বা ৰোল মডেল কোন দেউতাক খুব খঙাল নেকি তেওঁ খং উঠিলে কি কৰে সেই সৰুকালৰ পৰা অনুকৰণ কৰিও কেতিয়াবা ল'ৰা ছোৱালীৰ ব্যক্তিত্বত সেইটো কথা সোমাই যাব পাৰে তাৰ বাহিৰে আজিকালি বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এনেকুৱা কথা যেনেকে মই যে কৈছো উচ্চাকাংক্ষী হৈছে আজিকালি কিন্তু উচ্চাকাংক্ষাৰ প্ৰকৃত অৰ্থ বা সফলতাৰ প্ৰকৃত অৰ্থ সংজ্ঞাটো ইমানেই পৰিৱৰ্তিত হৈ গৈছে যে বহুতে বিচৰাটো নাপালে তেওঁলোকে সেইখিনি কৌশল তেওঁলোকৰ নাথাকে অৰ্থাৎ লাইফ স্কিলৰ অভাৱ গতিকে এনেকুৱা হ'ব পাৰে যে তেওঁ যি ধৰণে পঢ়া শুনা কৰিব বিচাৰিছিল বা জীৱনত হয়তো কাৰোবাক প্ৰেমাস্পদ হিচাপে বিচাৰিছিল সেইটো নাপায় এটা প্ৰিয়দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতিয়ে হিংসাই থাকিব মাধুৰিমা বিয়তি পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক মাধুৰী মাত আজি আমি কথা পাতি আছো মনোৰোগ চিকিৎসক ডক্টৰ সংগীতা দত্তৰ হৈতে আহক তেৰ হৈতে পুনৰ কথা পাতো আমি কথা পাতিম ফোন কল এটা আছে লৈ নিছো হ্যালো হ্যালো নমস্কাৰ কোনে কৈছে নমস্কাৰ মই গটেপুৰা কৈছিলো হয় কও কি জানিবলে বিচাৰিছে হয় মানে কি হল মোৰ মানে মোৰ গাল এক্সুৱেলি মানে গাল ফেনে মোৰ গাল ফেনে হয় হুম কব হয় কওক শুনি আছো আমি হ্যালো এৰিবাৰে আৰু মোৰ মানে যেতিয়া ঘৰত মাহঁতে ফোন কৰে মানে খং উঠে মানে ইমান কৰিলেও মোৰ মানে

দুই নাও দুই ভৰি গম পাইছো এনেকুৱা ক্ষেত্ৰত আচলতে এইটোৱে কব বিচাৰিম যে মানুহৰ যেতিয়া দুই নাৱত দুই ভৰি হয় তেতিয়া সেইটো এটা এনজাইটিৰ কাৰণ দেই অকল কেৱল তেখেতৰ বাৰু গাৰ্লফ্ৰেণ্ডৰ কথা ক'লে প্ৰেমিকাৰ কথা ক'লে কিন্তু আমি যেতিয়াই যিকোনো পৰিস্থিতিত দুই নাৱত দুই ভৰি হয় আমি এইটোও এৰিব নোৱাৰো দুখন হাতেৰে দুটা শ'ল মাছ ধৰিব নোৱাৰি বুলি কয় ন আমি দুইখন হাতেৰে দুটা শ'ল মাছ ধৰিবলৈ চেষ্টা কৰিছোঁ গতিকে ক'ৰবাত নহয় ক'ৰবাত মোৰ মানসিক ভাৰসাম্য হেৰাব মানসিক ভাৰসাম্য হেৰুওৱাৰ অৰ্থ এইটো নহয় যে মই বলীয়া হৈ যাম কিন্তু মোৰ খিংখিঙীয়া হোৱাটো বা মই জীৱনটো উপভোগ কৰিব নোৱাৰাটোওতো এটা ভাৰসাম্য হেৰুৱাৰে লক্ষণ এই ক্ষেত্ৰত তেখেতে সমাধান যিহেতু বিচাৰিছে সমাধান তেওঁ নিজেই বিচাৰিব লাগিব প্ৰথম কথা হ'ল মই ভাবোঁ ঘৰখনক ভালকৈ তেওঁ বুজাবলৈ চেষ্টা কৰা উচিত যে তেওঁৰ কাৰণে সেই ছোৱালীজনী কিমান প্ৰয়োজনীয় নিশ্চয় তেখেতে জাতিৰ কথা কৈছে জাতিভেদৰ কথা কৈছে কিন্তু খুব দুখজনক যে আজিৰ দিনতো যেতিয়া আমি নিজকে আধুনিক বুলি কওঁ আমি জাতি ধৰ্ম এইবিলাক এতিয়াও আমি বিচাৰ কৰি চাওঁ আচলতে প্ৰেমৰ ক্ষেত্ৰত সেইবিলাক থকা উচিত নহয় বৰঞ্চ মই ভাবোঁ মানুহ এগৰাকী যুৱতী আৰু এজন যুৱকৰ মাজত যেতিয়া প্ৰেম হয় ভৱিষ্যতে তেওঁলোকে সংসাৰ কৰি সংসাৰখন নিয়াৰিকৈ চলাব পৰা তেওঁলোকৰ ক্ষমতা আছেনে নাই সেইখিনিৰ প্ৰতিহে আজিকালি আমি বেছি গুৰুত্ব দিয়া উচিত সেই আৰ্থিক দিশেই হওক মানসিক দিশেই হওক ব্যক্তিত্বৰ যিটো আমি পাৰ্চনেলিটি কম্পেটিবিলিটি বুলি কওঁ ব্যক্তিত্বৰ মিল আছেনে নাই এইবিলাক কথা বেছি গুৰুত্বপূৰ্ণ কিন্তু এতিয়া সেই যুগৰ পৰিৱৰ্তন হোৱাৰ সময় হৈ গ'ল সেইকাৰণে তেওঁ যদি মাক দেউতাকক অকণমান বুজাবলৈ চেষ্টা কৰে যে কি কি কাৰণত তেওঁ ছোৱালীজনী এৰি থাকিব নোৱাৰে আৰু কি কি কাৰণত তেওঁ ছোৱালীজনীৰ সৈতে তেওঁ সুখৰ এখন সংসাৰ গঢ়িব পাৰিব বুলি বিশ্বাস তেওঁৰ সেইখিনি যদি মুকলিকৈ এটা আলোচনা কৰা যায় আৰু এই যে জাতি ধৰ্ম একে হ'লেও যে কিমান সংসাৰ নষ্ট হৈ গৈছে তাৰো যদি উদাহৰণ অকণমান দিব পাৰে নিশ্চয় অকণমান যুক্তিসংগত চিন্তা চৰ্চা থকা মানুহ হ'লে ক্ৰমান্বয়ে হয়তো বুজি পাব বুলি মোৰ আশা যদিহে তেওঁলোকে বুজি নাপায় কেতিয়াবা কেতিয়াবা দুয়োজন প্ৰেমিক প্ৰেমিকাই কিছুমান সিদ্ধান্ত ল'বলগীয়া হয় তেওঁলোকে এইটো ভাবিব লাগিব যে তেওঁলোকে ইজনে সিজনক এৰি থকাটো বেছি সহজ হ'ব নে তেওঁলোকে একেলগে বিয়া হৈ বাকী মানুহৰ সমৰ্থন নথকাকৈ এখন সংসাৰ গঢ়াটো বেছি সহজ হ'ব এইবিলাক কথা ক'ব প্ৰেক্টিকেল ডিচিশ্যনছ কিন্তু দেই ভালকৈ ভাবিব লাগিব বহু সময়ত আমি দেখোঁ যে বিয়া হোৱাৰ পিছত যেতিয়া তেওঁলোকৰ এটা সন্তান হ'ব তেতিয়াও ঘৰৰ মানুহে আঁকোৱালি লয় বহু সময়ত দেখোঁ বিয়াৰ পিছত গ্ৰহণ কৰে বহু সময়ত দেখো বহু বছৰৰ পিছতো আঁকোৱালি নলয় সেইটো বেলেগ বেলেগ পৰিস্থিতিত বেলেগ বেলেগ কথা হ'ব কিন্তু সেই ক্ষেত্ৰত যদি তেওঁলোকৰ সেইখিনি ৰিস্ক বা সেইখিনি তেওঁলোকে যদি পদক্ষেপ ল'ব নোৱাৰে যে আমি এক লগ হ'লে সকলোৰে অবিহনে আমি জীয়াই থাকিব নোৱাৰিম তেতিয়াহ'লে দুয়ো এটা বন্ধুত্বপূৰ্ণ সম্বন্ধ এটা ৰাখি বাকী কথাবিলাক ইয়াতে অন্ত কৰিবলৈ সাজু হ'ব লাগিব নহয় জানো মই প্ৰায়ভাগ সমস্যা আমাৰ সমাজত কেতিয়া দেখোঁ জানানে যেতিয়া মানুহে ইটোও এৰিব নোৱাৰে সিটো এৰিব নোৱাৰে কিন্তু এটা পৰ্যায় আহি পৰে ৰেখা যেতিয়া আমি সিদ্ধান্ত ল'বই লাগিব আৰু সেই সিদ্ধান্তৰ এটা দীৰ্ঘদিনীয়া যে প্ৰভাৱ থাকিব সেই প্ৰভাৱখিনি বা সেই প্ৰভাৱৰ বাবেও যাতে মই মানসিক আৰু দৈহিক ৰূপে মই প্ৰস্তুত হওঁ সেইখিনি পৰিপক্কতা মানুহৰ থকা উচিত বুলি নিশ্চয় আৰু সেই সিদ্ধান্তটো তেওঁৰ কাৰণে উপকাৰী হ'ব বুলি কথা কৈছে যিহেতু আৰু এটা কথাতে সুধিবলৈ বিচাৰিছো আজিকালি যিটো সম্পৰ্ক হয় সেয়া তাতো বিভিন্ন ধৰণৰ সমস্যা দেখিবলৈ পাওঁ আৰু তাৰ বিভিন্ন কাৰণো কেতিয়াবা এনেকুৱা হয় অফিচৰ পৰা গৈছে গৈ পেলাই দুজনে মোবাইলত ব্যস্ত হৈছে কথা পাতিবলৈ সময় নাই গতিকে সেই যে কথা বতৰা পতাৰ যিটো অভাৱ তাৰ কাৰণে হ'ব পাৰে নেকি নিশ্চয় সেইটো এটা খুব গুৰুত্বপূৰ্ণ কথা আৰু কমিউনিকেশ্যন গেপ বুলি কোৱাই হয় আজিকালি একেখন ঘৰ আৰু একেখন ছালৰ তকত তলত থাকিও মানুহে বহু দিনলৈকে কথা নাপাতে কথা নাপাতে নমতা নমতীৰ কথা কোৱা নাই কিন্তু প্ৰয়োজনীয় কথাৰ বাহিৰে এনেই যে কথা পতা মনৰ ভাৱ আদান প্ৰদান কৰা সেইটো নাইকিয়া হৈ গৈছে নাইকিয়া সম্বন্ধবিলাক একেবাৰে থৰক বৰক হৈ পৰিছে হয় আমি এই বিষয়ে আৰু কথা পাতিম কিন্তু বিৰতি পেলোৱাৰ সময় হৈছে পুনৰ প্ৰিয় দৰ্শক এখিনিটা সময় হৈছে পুনৰ চমুৱেদি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিরতির পিছত মাধুরিমার সেই সংখল আপনার স্বাগতম জানাইছো প্রিয় দর্শক আজি আমি অনুষ্ঠানটিত কথা পাতি আছো মনোরোগ চিকিৎসক ডক্টর সঙ্গীতা দত্তর সহ আহ ডাক্তার সহ পুনের কথা পাতো ডক্টর আমি কন্টিনিউ করি আমার বিষয়ট কিন্তু ফোন কলত আছে হ্যালো হ্যালো নমস্কার কোনে কেছে কি জানি বিচারিছে আর রোগটার লক্ষণ সময় জানি বিচার

খুব সুন্দৰ প্ৰশ্ন ৰেখা আচলতে স্কিজোফ্ৰেনিয়া এনেকুৱা এটা মানসিক ৰোগ তাক এক প্ৰকাৰৰ চাইকচিছ বুলি কোৱা হয় য'ত এজন ৰোগী ক্ৰমান্বয়ে বাস্তৱৰ পৰা কাল্পনিক জগতলৈ গুচি যায় আৰু তেওঁ কাল্পনিক জগতখনত বিভিন্ন ধৰণৰ ভ্ৰম হ'বলৈ ধৰে এটা তাক তাৰ সেই এটা ভ্ৰমৰ নাম হ'ল হেলোচিনেশ্যন হেলোচিনেশ্যন বিশেষকৈ যেতিয়া কোনো কাষত নাথাকে তথাপিও কাৰোবাৰ মাত কাণলৈ আহি থকা বা কোনোবাই মোক মাতি থকা শুনিছো কিন্তু আচলতে কোনো নাই গতিকে সেইবিলাক ভ্ৰম সেইটো অডিটৰী হেলুচিনেশ্যন বুলি কোৱা হয় কোনো কাষত নাই মোক কোনোবাই স্পৰ্শ কৰা যেন লাগে টেক্টাইল হেলুচিনেশ্যন বুলি কোৱা হয় ইয়াৰ বাহিৰে ডিলিউশ্যনচ থাকে ডিলিউশ্যনচ মানে কিছুমান ভ্ৰান্ত ধাৰণা যেনেকৈ সকলো মানুহে মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰি আছে যাক আমি কওঁ ডিলিউশ্যন অফ প্ৰচিকিউশ্যন ডিলিউশ্যন অফ লাভ মোৰ লগত প্ৰধানমন্ত্ৰী প্ৰেম হৈছে সেইটো এটা ডিলিউশ্যন অফ লাভ যিটো সম্ভৱেই নহয় গতিকে তেনেকুৱা ধৰণৰ নানান ধৰণৰ দুটামানহে মই উদাহৰণ দিছো বা ডিলিউশ্যন অফ গ্ৰেণ্ডিঅ' চিটি অৰ্থাৎ মই নিজকে বুলি ভাবিবলৈ ধৰিলো মই মোৰ মই সকলো কথা নিয়ন্ত্ৰণ কৰিব পাৰোঁ মই বতৰটো নিয়ন্ত্ৰণ কৰিব পাৰোঁ বৰষুণো দিয়াই দিব পাৰো গতিকে তেনেকুৱা ধৰণৰ ভ্ৰমৰ বশৱৰ্তী হয় এজন স্কিজোফ্ৰেনিয়াৰ ৰোগী স্কিজোফেনিয়া বিভিন্ন ধৰণৰ হ'ব পাৰে পেৰানইড স্কিজোফেনিয়া হেবেফ্ৰেনিক স্কিজোফিনিয়া কেটেটনিক বা বিভিন্ন ধৰণৰ হ'ব পাৰে কিন্তু থুলমূলকৈ ক'বলৈ গ'লে ৰোগীজনে এনেকুৱা এটা অৱস্থাত ভুগি থাকিলে তেওঁ নিজেও নাজানে যে তেওঁৰ এটা ৰোগ হৈছে কাৰণ তেওঁৰ ভ্ৰমবিলাক তেওঁৰ কাৰণে বাস্তৱ হৈ পৰে গতিকে এই ক্ষেত্ৰত বাকী পৰিয়ালৰ মানুহে যিসকলে বুজি পাইছে যে অস্বাভাৱিক আচৰণ দেখুৱাইছে তেওঁ বয়েকৰ কথা ¿Hacole? গতিকে সেইটো স্কিজ'ফিনিয়াৰ লক্ষণ কোনো ধৰণৰ ইয়াতে ভূত প্ৰেতৰ কথা নাথাকে গতিকে সেই ক্ষেত্ৰত জৰা ফুকা নকৰি তেওঁলোকক যদি চিকিৎসক মনোৰোগ চিকিৎসকৰ কাষলৈ অনা যায় ঔষধ পাতি খুব ভালকৈ আছে কিন্তু এটা ডাঙৰ সমস্যা হ'ল এনেকুৱা ৰোগীৰ যদি ৰোগটো বেছিকৈ বাঢ়ি যায় তেওঁলোকে কেতিয়াবা চিকিৎসককো সন্দেহ কৰিবলৈ ধৰে বা ঔষধ পাতিও সন্দেহ কৰিবলৈ ধৰে যে ঔষধ এইটো ঔষধ নহয় এইটো বিষ আৰু মই কিয় ঔষধ খাম মোৰতো একো বেমাৰ হোৱা নাই তেনেকুৱা ধৰণৰ কথা কিছুমান আহে গতিকে তেনেকুৱা ক্ষেত্ৰত আমি ঔষধ পাতি খাদ্যৰ লগত মিলাই দিবলৈ দিওঁ অতিমাত্ৰা বাঢ়ি গ'লে খাদ্য পাতিও নোখোৱা হৈ যায় তেনেকুৱা ক্ষেত্ৰত কিন্তু চিকিৎসালয়ত ভৰ্তি কৰি তেওঁলোকক কিছুমান বেজীৰ দ্বাৰা বা এণ্টিচাইকটিক ঔষধৰ দ্বাৰা তেওঁলোকক ভাল কৰিব পৰা যায় আৰোগ্য হয়নে নহয় যদি আৰোগ্য হোৱাটো আমি এনেকুৱা এটা অৱস্থা বুলি কওঁ নিশ্চয় আজি এতিয়া আজিৰ দিনত মই তোমাক ক'ব বিচাৰিছো বিভিন্ন চিকিৎসক ইঞ্জিনিয়াৰ অভিযন্তা তেনেকুৱা আনকি বা বহু মানুহ অন্য ধৰণৰ অন্য বৃত্তিত থকা তেওঁলোকৰ স্কিজ'ফ্ৰেণীয়া আছে আৰু তেওঁলোকে নিয়মীয়াকৈ চিকিৎসা লৈছে কাৰণে কোনেও নাজানে যে তেওঁলোকৰ স্কিটজ'ফ্ৰিনীয়া আছে কিন্তু ঔষধ পাতি খাবলগীয়া হয় কমেও দুবছৰ যদি কম সময়ৰ ভিতৰতে চিকিৎসা আৰম্ভ কৰা যায় তেতিয়াহ'লে চমু হ'ব যদি বহুদিন ধৰি ভুগি আছে তাৰপিছত চিকিৎসা দিয়া হয় তেতিয়াহ'লে বহুত দীঘলীয়া চিকিৎসা দৰকাৰ হয় কিন্তু যদি বংশগতভাৱে বেমাৰটো আহিছে যে মাকৰো স্কিজোফিনীয়া আছিল দেউতাকৰো আছিলে তেতিয়াহ'লে জিনতে থাকে নহয় বস্তুটো তেতিয়া হয়তো জীৱন গোটেই জীৱনজোৰা এটা চিকিৎসা চলিব পাৰে খুব কম এটা পৰিমাণত ঔষধ এটা চলি থাকে কিন্তু তেনেকুৱা ৰোগী আমি তিনিৰ পৰা চাৰি শতাংশ বুলি ক'লেও ভুল নহ'ব অৰ্থাৎ এশজনৰ ভিতৰত কেৱল তিনিজন বা চাৰিজনেহে গোটেই জীৱনটো খাবলগীয়া হয় বাকীখিনি দুবছৰতে শেষ কৰি দিয়ে বা কিছুমানে সদায় নাখাই কাৰণে মাজে মাজে খাই থাকিবলগীয়া হয় গতিকে খুব ভাল চিকিৎসা আছে তেনেকুৱা যদি কাৰোবাৰ ৰোগ এটা হৈছে তেতিয়াহ'লে অকণ পলম নকৰাকৈ চিকিৎসক মনোৰোগ চিকিৎসকৰ কাষ চপা উচিত আৰু আৰোগ্য কৰিব পাৰি আমাৰ হাতত সময় বেছি নাই একেবাৰে চমুকে জানিবলৈ বিচাৰিম আমি যিটো সম্পৰ্ক কথা পাতি আছিলোঁ প্ৰতিপত্নীৰ সম্পৰ্ক গতিকে খুব সুন্দৰকৈ জীৱন এটা অতিবাহিত কৰিবৰ কাৰণে এতিয়াৰ বৰ্তমান সময়ত কি কৰা উচিত তেওঁলোকে একেবাৰে পুৰণিকলীয়া কথাই কৈছোঁ আমি সদায় কওঁ যে পাৰস্পৰিক সন্মান আৰু বুজা পৰা খুবেই দৰকাৰ কিন্তু বৰ্তমান যান্ত্ৰিক যুগত আৰু এটা ক্ষীপ্ৰ গতিত চলা জীৱন এটাত মানুহৰ বুজা পৰাও কমি আহিছে সময় নাই বুজিবলৈও মানুহৰ শুনিবলৈ সময় নাই ক'বলৈ সময় নাই গতিকে এই ক্ষেত্ৰত সকলো প্ৰতিপত্নী বুলিয়েই কোৱা নাই যিকোনো সম্বন্ধত থকা মানুহৰে মই ভাবোঁ তেওঁলোকে অকণমান থমকি ৰৈ চিন্তা কৰিবলৈ হৈ গ'ল যে আচলতে আমি জীৱনত কিহৰ পিছত দৌৰি আছোঁ এটা কেৰিয়াৰ খুবেই দৰকাৰী উপাৰ্জন কৰাৰ ক্ষেত্ৰত বা অন্য ক্ষেত্ৰত কিন্তু কেৱল এটা কেৰিয়াৰ লৈ মানুহ সুখী হ'ব নোৱাৰে সেইটো মই ক'বলৈ বিচাৰিছোঁ লগতে আমাক লাগে সম্বন্ধ আৰু এনেকুৱা বহু কথা আছে যিবিলাক কথা বিশেষকৈ সম্বন্ধ এটা মৰম চেনেহ সেইবিলাক আমি টকা পইচাৰে কিনিব নোৱাৰোঁ গতিকে এই ক্ষেত্ৰত আমি নিজে কৰ্ম কৰা উচিত কাম কৰি আমি সফল হোৱাত কোনো বাধা নাই কিন্তু লগতে আমাৰ সম্বন্ধবিলাক বচাই চলিবৰ কাৰণে প্ৰায়ৰিটিজবিলাক আমি বুজিব লাগিব সময় দিব লাগিব আৰু দ্বিতীয়জনে যাতে আঘাত নাপায় আৰু তেওঁ ভালপোৱা মতে কিছুমান কাম কৰিলে অকণমান যদি আমি নিজৰ পৰা এৰি দিওঁ তেতিয়াহ'লে আমি বেছিকৈহে হ'ব এটা কথা ক'বলৈ ওলাইছোঁ ৰেখা মনোৰোগৰ ক্ষেত্ৰত এতিয়া মানুহবিলাক সজাগ হৈছে সকলো এতিয়া মানসিক ৰোগ এটা অভিশাপৰ কাৰণে বা ভূত প্ৰেতৰ কাৰণে নহয় গতিকে কোনেও যাতে ধন্যবাদ আপুনি বহুখিনি সময় দিলে বহুখিনি কথা জনালে তাৰ ধৰণে নহয় প্ৰিয়দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি মনোৰোগ চিকিৎসক ডক্টৰ সংগীতা দত্ত নিশ্চয়কৈ তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই এইখিনি বিদায় লৈছোঁ ধন্যবাদ ধুৰিমা আগবঢ়ালে ছান ফ্ৰেছ ডেৰী হোৱাইটনাৰ অমৃতা ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট অফ হোটেল মেনেজমেণ্ট শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিঅ'ৰ আগৰবত্তি